Hello. Hey, kora sa to azoli. Beso. Pleno. Ya, ini mane ya boilo. Wah. Oh, mandi ko thori batu bisa. Dai mane অলপ কাম আছে ঘৰ দেই। বই যাব লাগে। আজি জানো নাই মোৰতো এতিয়া পইচা পাতি নাই মোৰতো কেপি খাবলৈও নাই নহয় ভাই জানো নাই কি হৈ কি অৱস্থা ও এটা ঘৰত কাম বিচাৰি গ'লে পাম কামৰ যে বছ কিবা কাম দিব আৰু সি দামী কামেই দিব গুগল বছ গুগল বছ কথা কৈছো মই জানো নাই এইটো তাত গুগল বছৰতে কাম পামেই কিবা কৰিবি না পইচা দুটকা পাম ন এক্সেস কাম নিদিয়ে মানে ভাল কামেই দিয়ে মানুহ বেছি নহয় আৰু চিন্তা কৰিব নহয় আকৌ আমি চিন্তা খাই দিছিল আগতে আগত কিন্তু তাক কাম কৰা নাছিল কেন আগত কাটে নামে দেখা আমি তাক বুঝা নিয়া কাম বাবা সব ভালে দিছিল মাংস দিয়ে মাংস দিয়ে এই যি হ'ল মাংস দিয়ে মাংস নাছিল নাছিল এই আমি দুটা আহিলো ন এই কি মজা লাগিলে মই এটা কামই না আসলে আমি না এই কাম আছে কিবা কাম আছে ইয়াৰ কাম বয়া এই বস কি হ'ল তোৰ বস এই কাম লাগিছিল কাম মানে পইচা পাতি নাই ন কাম লাগিছিল পাম নেকি কাম বস পাবি নহতি মোৰ পিয়ে আহিব দিয়া নাম চান লিখাই লবি তাৰপিছত কাম লাগি যাবি বস আমি প্লান দিও কাম নকৰিবি কিন্তু দেই কৰিম লাংফাং নহ'ব মানে বস আমি কামটো কৰিমেই চিয়ৰ কৰিম নতুন বস নকৰিবি বৰষুণ দি আছে ওপৰলৈ আহি ল নাম চাম লিখি ল ঐ বস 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 এই নামটো লিখাব লাগিব নেকি লিখাব লাগিব কাট চাটা না ধৰ সেইবোৰ কোৱা নাই মই ভোটৰ কাৰ্ড পান কাৰ্ড বেংকৰ একাউণ্ট সেইবিলাক আছে নাই সেনেকুৱা যে আহিব তাৰ লগত নাম লিখাই লবি ভোট পোষ্ট কৰি দিবি যা বস আপুনি বোলে ভোট কাবি গাড়ী ললি শুনা বাইক ললি বোলে ললো বস বস কিমান ললে বস কৈ বাইকখন শুনো নহয় এই বহুত ললে কবই নালাগে কিমান দামী চলাই চাও নেকি এনে বহি চাম বস নচলাং বস মই বহিয়ে পোৱা নাই বাইকত বহি চা একো নকয় নাম লিখাই ল বেংক ডালি মাৰি আছে এই বস নামটো লিখাই লওঁ নামটো ঐ ভাই আমাৰ নামটো লিখাই লওঁ বৈ এই আহিলে এই নাম লিখাব আছে এই উচল নাই এক মিনিট থাক মাস্ক মাস্ক পাই না ছাৰ চল লৈ ল বাৰু হ'ব সেনেকে মই আছো নহয় 1 মিনিট ধৰি নামটো ক কি নাম বা কানাম আইৰণ না পিটাৰ লাগিব হেক তোৰ নাম লাগিব তোৰ নাম তই হে কাম কৰিবি পিটাই কাম মিনাম বগেলা আৰু তাৰ তোৰ আৰু কোন আহিছে তোৰ আহিছে আৰু দুটা আহিব ক মই মাছ আনিছো মই ওচৰতে থাকিম মাছ লগাব লাগে নহয় এতিয়া এটা কৈছি চলি আছে গম পাওঁ নামটো কি নামটো তোৰ নামটো হে লেটেং কোনে নাম বনালো আমাৰ আইতা দিছে পাইনো বৰ ধুনীয়া আছে নেকি ন আধা কাট জানা না কাট তো সাল কাট লিখা কাট তিনি পাই এ হেনে হ'ব নহয় এতিয়া আধা কাট লাগিব এই বেবি কাট মুঠে লাগিব কালি আনিব কি নাম আছিলে পাহৰি থাকে নেকি আপুনি মোৰ মানে মাৰো আমাক গৰম ক লেটেং আৰু আহিছে ন লগত আহি যায় সেইটো মাতি দিবি মোক এনেকুৱা গালি কৰিলে আহি তোৰ মাছ মোক দিবি দেই এই ভটাই লম কৈছো গালি খালি মোৰ নাই তোৰ নাম কি মোৰ নাম শিৱম
কি ইমান দামত কৈছে যে ল'ৰাক তই কাম কৰিব আহিছ নে কি কৰিব আহিছ ভাল চা ক ছাৰ মোৰ নাম টিপম তাৰপিছত আৰু আধাৰ কাৰ্ড আনিছ না তই আধাৰ কাৰ্ড যে নাই অনা যে কেনেকে হ'ব নাই অনা যে কালি আনিম ন কাইলৈ আনিম অলপমান আৰু তোৰ লগতে লেটিং দিব কবি আৰু এটা আহিছে চোতালখন আহিব যে পইচা চোতালখন আহিব কৈ দিম বাৰু হ'ব কালি লগত আহিব হেল্ল' অঁ এই আমাৰ দাদাই সুধিছিলে তহঁতি কাম কোন হয় এই কামৰ কথা কৈছ যে তই জান নেকি আমি কিমান হেৰিয়ত ঘূৰি ফুৰা মানুহ কেনেকুৱা ধনী মানুহ তহঁতি জান নেকি এনেকৈ কামৰ কথা কৈ কিনে ফোন মাৰিছ ধেৎ ফোন ধৰ কোন হৈছিলে বে জানো কেলে কোন আছিলে এইটো নতুন নাম্বাৰ ফোন আহিছে হয় এই দাদা ইমান দামত কৈছে হঁ তই লওঁ ইমান দামত কৈছে ইমান দাম নেকি লগা আকৌ বিল লগা এই এইটো নাম্বাৰ আকৌ ফোন মাৰিছে বে হেল্ল' হেল্ল' অঁ কোন আকৌ কেলে ফোন মাৰিছ মই ক'লো নাই মই ক'তো কাম চাম কৰা মানুহ নহয় চাল্লা এনেকুৱা আহি গৈছে এই কালি অঁ হেল্ল' হেৰি মানে মোৰ যে একদম মানে কৈছোঁ ন ভয়টো মানে কালি আহি থাকোঁতে ভাঙি গ'ল জানা নাই সেইটো কাৰণে মানে মই যোৱাই নাই সেইটো কামটো যে যাব নোৱাৰিলোঁ নাই বৰ একদম মানে হেৰি হৈ গ'ল আজি যাব নোৱাৰিম নহয় কাম মানে এই নহয় ছাৰ চৰি হা মানে এতিয়া আমি কামত বিজি আছোঁ এতিয়া যে হ'ব দে একদম ফোনটো থৈছোঁ মানে এতিয়া দাদা মোবাইল দে আকৌ কি লাগে এইটো মোৰ মোবাইল মায়ে কিনিছে তোক দিছিলে নেকি হ'ব একো নহয় মই অলপ চলাম বল চাই পেলাই পাওঁগে পিছত যা মই মাক কৈ দিম তই মোক মাৰিছ যে নকবি নকবি কেলে নকওঁ মোবাইলটো কেলে নকওঁ মোক কেলে মাৰিছিলি এনেই তই গাঁৱতহে বছ কৰ তই মাৰ আগত বছ নহয় বাদ দে না মোবাইলটো নাই বৈ মই আগত যাম তই মুঠি আহিব ফাৰ্ষ্ট কেছন মাক কৈ দিম নহ'লে লাষ্ট পাম যে নহ'লে মই এই মোৰ মালটো ফোন মাৰিছে মই আকৌ ফোনটো মই কথা পাতিলোঁ মই এই বহি ল'ম ইয়াত এই মই এই লগৰকেইটাৰ লগত আছোঁ আকৌ একদম মানে টানি দিব লাগিব নেকি বহি ল হেল্ল' অঁ ধুনু এই লগৰকেইটাৰ লগত আছোঁ মানে নাই মানে মোৰ যে একদম মানে আজি বহুত টেনশ্যন এই ক'বই নালাগে বহুত টেনশ্যন বহুত টেনশ্যন এই ধুনু শুনা আকৌ মই এতিয়া একদম থৈছোঁ হা থৈছোঁ দেই এতিয়া বাই বাই টাটা অঁ টেং তোৰ মালটো কহে এই মোৰ মালটো মাক কচোন হেভি ধনী ঘৰ দেই মই যে সেইটো সেই বহুত দৈ এই তহঁতৰ নালাগেচোন জানিবলৈ জানিব লাগিছে জানে এই মিনাম হেৰি মই কৈছোঁ ন সেইটো যে মই সিহঁতৰ যে কামটো মই সেইকাৰণে মানা কৰি দিলোঁ আকৌ যাবলৈ বহুত ধুনীয়া সেইকাৰণে বাহানা বনাই দিলোঁ বুলি মই গৈয়ে পোৱা নাছিলোঁ মই বেলেগ বস্তু জানো নাই আৰু এই আমাৰ টিপন ভাই জানে ন আগতে যে সৰুতে থকা ন আমি একেলগতে জানিছিলে তই ইমানকৈ নাছিলি তথাপিও কৈ দিলোঁ এতিয়া এই মিনাম টিপন বৈ নলাখ হ'ল এতিয়া ফালি খামগে মই নলাখ দম দিছিলে আমাক ঐ লেটেং ৰ বছ ঐ তই তিনিটা ৰ হাতীয়ে মানে একদম কালি খেদাই
হাতীয়ে কৈছে দাদা হাতীয়ে কৈছিলে তই দুটা কেলা কাম নাহিলি হা ডিং ফালো নেকি দাদা হেৰিটা বহুত পলালে লগেই নাপালো अबे अब तेरा क्या होगा बे लटेंग भूल गया ধৰ মই ধৰি দিম নেকি धर সৰি ছাৰ মোক বহুত বিষাইছে ছাৰ যাব দে মই দেৱা খুদি স্থান দিছো ৰ যাব দে ছাৰ তহঁতৰ উল্লু বনালে মোৰ ভৰি এতিয়াও ঠিক আছে হেভি ভৰি দাদা এই চালা ককায়েকক আকৌ মাতিছে চালা